নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি যেটো মই ভিডিঅ' দেখাবলৈ গৈ আছো সেইটো আসলতে ইউটিউবাৰৰ কাৰণে হয়। সো যদি আপুনি ইউটিউবাৰ নহয় তেনেহলে আপুনি ভিডিঅ'টো নাচালেও হ'ব। আৰু যদি আপুনি ভাবি আছে যে ইউটিউব চেনেল এটা খুলিম বুলি মানে প্ল্যানিং কৰি আছে, তেনেহলে এই ভিডিঅ'টো আপোনালোকে চাব পাৰে। আৰু বাকি যোন ইউটিউবাৰ অলৰেডি হয় তেওঁলোকৰ কাৰণেতো ভিডিঅ'টো হয়ে, সৰু কথা কিন্তু অলপ ইম্পৰ্টেণ্ট কথা হয়। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধুসকল, মোৰ নাম ভাৰ্গৱ মেধি আৰু মোৰ এই জানানে নামৰ চেনেলটোলৈ আজি আকৌ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি ভিডিঅ'টো একদম সৰু ভিডিঅ' হয় আৰু সেই টপিকটো হৈছে অলৰেডি আপোনালোকে থাম্বনেইল দেখি গম পাইছে বা টাইটেল দেখি গম পাইছে, সেইটো হৈছে কাষ্টম URL। সো প্ৰথম কথা হৈছে কাষ্টম URLটো হয়তো বহুতে জানিব পাৰে আৰু বহুতে নাজানিব পাৰে। সো কাষ্টম URL কি বস্তু? কাষ্টম URL জনাৰ আগতে আমি জানিব লাগিব URL কি বস্তু। URLটো হৈছে আমাৰ যিটো ইউটিউব চেনেলৰ লিংক থাকে, যেনেকৈ www.youtube.com/c/ তাৰপিছত XYZ1234 এনেকৈ চাবচোন লিখা থাকে, সেইটো হৈছে URL। তাৰমানে আমি যদি কাৰোবাক আমাৰ চেনেলটোৰ বিষয়ে জনাব বিচাৰোঁ তেতিয়াহ'লে আমি সেই লিংকটো শ্বেয়াৰ কৰোঁ আৰু সেই লিংকটোকে URL বুলি কোৱা হয়। এতিয়া ঘটনা হৈছে সেই লিংকটোত যিটো URL মানে যিটো ক'লোঁ, সেই URLটো মানে ইউটিউবে অট'মেটিকেলি জেনেৰেট কৰি দিয়ে আপোনাৰ চেনেলটোৰ কাৰণে। এতিয়া কথা আহিছে কাষ্টম URL কি বস্তু। কাষ্টম URL অৰ্থাৎ আমাৰ যিটো youtube.com এইখিনি লিখা থাকে, তাৰপিছত //c, তাৰপিছত আকৌ এটা // তাৰ পিছৰ যিখিনি মানে এটা অদ্ভুত ধৰণৰ বহুতকেইটা ডিজিট আৰু লেটাৰ মিলাই পেলাই দিয়ে ইউটিউবে, সেইখিনি আপোনাক ইউটিউবে সুবিধা দিয়ে যে সেইখিনি আপুনি আপোনাৰ নিজৰ মতে তাতে ছেট কৰিব পাৰিব। সেইটো কেনেকৈ ছেট কৰিব পাৰিব? সেইটো হৈছে আপোনাৰ 100 ছাবস্ক্ৰাইবাৰ যেতিয়া আপোনাৰ কমপ্লিট হৈ যায় তেতিয়া আপুনি এলিজিবল হৈ যায় আপোনাৰ কাষ্টম URLটো ছেট কৰিবৰ কাৰণে। এতিয়া সেই কাষ্টম URLটো আপুনি নিজে কেনেকৈ দিব সেইটো একদম সহজ হয়। সেইটো আপুনি ইউটিউবত গুগল ক্ৰমত আপুনি খুলিব youtube.com, খোলাৰ পিছত ক্ৰমত গৈ পেলাই আপুনি ডেস্কটপ মোডটো অন কৰি ল'ব। অন কৰাৰ পিছত সোঁহাতে ওপৰত যিটো আপোনাৰ আইকন থাকে আপোনাৰ চেনেলৰ লগো যিটো, সেইটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এখন মেনু খোলে, তাতে গৈ এটা ছেটিংছ থাকে, সেই ছেটিংছত ক্লিক কৰিলে বাওঁহাতে আপোনাৰ এডভান্স ছেটিংছ এটা পাব। এডভান্স ছেটিংছটোত ক্লিক কৰাৰ লগে লগে প্ৰথম অপশ্যনটোৱে আপোনাৰ কাষ্টম URL থাকে, তাতে আপোনাৰ লিখা থাকিব লাৰ্ণ মোৰ বুলি। তাতে ক্লিক কৰাৰ লগে লগে অপশ্যন খুলি যাব ক্লেইম কৰাৰ কাৰণে, আৰু সেই ক্লেইম কৰি আপুনি আপোনাৰ ইচ্ছামতে youtube.com/c/ আপোনাৰ ইউজাৰ নেম এটা তাতে ৰাখিব পাৰে, বা আপোনাৰ চেনেলৰ যেনেকৈ মই ৰাখিছোঁ কি মই চিৰ পিছত /ৰ পিছত জানানে -YT বুলি লিখা আছে মোৰ কাষ্টম URLটো। এতিয়া ঘটনা হৈছে YTটো কিয় ৰাখিলোঁ? YTটো ৰখাৰ কাৰণটো হৈছে জানানে নামটো এভেইলেবল নাছিলে ডাইৰেক্টলি, সেইটো কাৰণে মই ডেছ দি পেলাই এটা YT তাতে লিখি দিছোঁ। এতিয়া কথা হৈছে এইখিনি কথা বহুতে জানে, কিন্তু ঘটনাটো হৈছে যে কাষ্টম URLৰ ইম্পৰ্টেঞ্চটো কি হয়। প্ৰথম কথা হৈছে কাষ্টম URL যদি আপুনি ছেট কৰিলে আপুনি যদি নিজে এটা কাষ্টম URL লিখে, সেইটো যেতিয়া আপুনি ছেট কৰি দিব, ছেট কৰি দিয়াৰ পিছত আপোনাৰ কেতিয়াও আপোনাৰ URLটো আপুনি নাপাহৰে, একদম সহজ হৈ যায় মনত ৰাখিবলৈ। আৰু 2 নম্বৰ কথা হৈছে ফিউচাৰত যদি আপোনাৰ চেনেলত কিবা এটা প্ৰব্লেম হয় তেতিয়া ইউটিউবক যেতিয়া আপুনি মেইল কৰে বা টুইটাৰত গৈ পেলাই আপুনি টুইট কৰে, তেতিয়া ইউটিউবে সদায় বিচাৰে যে আপুনি আপোনাৰ চেনেলৰ লিংকটো তাতে দি দিব যি প্ৰব্লেম আছে। কাৰণ ইউটিউবে মানে অজস্ৰ চেনেল আছে আজি বৰ্তমান, মানে গোটেই ৱৰ্ল্ড ৱাইড কিমান চেনেল আছে, তো তেওঁলোকে মনত কেনেকৈ ৰাখিব। চ' সেইকাৰণে তেওঁলোকে লিংকটো বিচাৰে যাতে তাতে ক্লিক কৰি পেলাই আপোনাৰ চেনেলটো চাব বিচাৰে। এতিয়া ঘটনা হৈছে যদি আপোনাৰ হাতত কাষ্টম URL নাথাকে, তেতিয়া আপুনি যদি মেইল কৰিবলৈ যায় বা টুইট কৰিবলৈ যায় তেতিয়াহ'লে আপোনাৰ হাতত ইউটিউবৰ অটো জেনেৰেটেড যিটো লিংক আছে সেইটোহে থাকিব। কিবা কাৰণত আপোনাৰ যদি ইউটিউব চেনেলটো অ'পেন নহয় তেতিয়া আপুনি সেই লিংকটো আপুনি গৈ পেলাই চাব নোৱাৰিব, বা আপোনাৰ এপতো যদি সেইটো খোলা নাই, আপোনাৰ ইউটিউব চেনেলটো কিবা কাৰণত ব্লক হৈ গ'ল ইন ফিউচাৰ, তেতিয়া আপুনি সেই URLটো বিচাৰিবলৈ আপোনাৰ অসুবিধা হ'ব। চ' সেইটোৰ কাৰণে ভালকৈ এটা মনত ৰখা নাম তাতে লাষ্টত সেইখিনি গুচাই পেলাই কাষ্টম URL সেইখিনি এড কৰি ল'ব, যাতে ফিউচাৰত ইউটিউবক কিবা কাৰণত যদি আপুনি কিবা কুৱেশ্যন সুধিব লাগে বা কিবা এটা হেল্প বিচাৰিছে তেতিয়া আপোনাৰ সুবিধা হ'ব। আপোনাৰ সেই লিংকটো সদায় মনত ৰাখি যাব আপোনাৰ, কাৰণ অটো জেনেৰেটৰটো ABCD এইবিলাক বহুত কিবাকিবি থাকে তাতে। সো এইটোৱে কথা মেইন আজি, সেইটো কাৰণে মই ভাবিলোঁ এই ইনফৰমেশ্যনটো আপোনালোকক দি দিওঁ। বহুতে জানিব পাৰে, বহুতে নাজানিব পাৰে, সেইকাৰণে মই এই সৰুকৈ ভিডিঅ'টো আজি বনাই পেলাই আপোনালোকক এই কথাটো
জনাই দিলোঁ তে বন্ধুসকল আজিলৈ ইমানে যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনে পালে আৰু ছেকেণ্ড কথা শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কোনোবা যদি আজি প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটোলৈ আহিছে তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তো আজিলৈ ইমানে নেক্সট ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে বাই বাই